আজি কথা পাতিম আৰ এছ গ্ৰুপ জিঅ' 24ত কেনেধৰণে আপুনি চাইন আপ কৰিব পাৰিব, ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব ফ্ৰীতে। ইয়াতে ৰেজিষ্ট্ৰেশ্যন কৰাত কোনো ধৰণৰ টকা দিব নালাগে। তো জইনিং কৰিবলৈ একদম চিম্পল ষ্টেপ মই আপোনালোকক দেখুৱাই দিছোঁ কেনেধৰণে বৰ্তমান সময়ত আপুনি জইনিং কৰিব পাৰিব আৰ এছ জিঅ' গ্ৰুপত। তো ফ্ৰেণ্ডছ, ফাৰ্ষ্ট টাইম আপোনালোকে সকলোৱে এটা সচৰাচৰ আপোনালোকৰ আপলাইন বা যোনেই হওক যিবিলাক আপলাইন থাকিব তেখেতসকলে আপোনাক এটা লিংক পঠাব। যদি আপোনালোকৰ ওচৰত সেনেকুৱা লিংক নাই, মই ডিছক্ৰিপশ্যনত দি থৈ দিছোঁ, মোৰ লিংকটো ইউজ কৰিও আপুনি জইনিং কৰিব পাৰিব ফ্ৰেণ্ডছ। তো ফ্ৰেণ্ডছ, এই লিংকটো কেনেকুৱা আৰু আপুনি ক'ত পাব, লিংকটো আপুনি চাইন আপ কৰাৰ পিছত কেনেকৈ পাব সেইটো মই আপোনালোকক নেক্সট ভিডিঅ'ত দেখুৱাই দিম। তো ফাৰ্ষ্ট টাইমৰ কাৰণে আপুনি মই লিংকটো দেখুৱাই দিছোঁ আপোনালোকক। সকলোৰে ওচৰত ধৰক হোৱাটছআপত আপুনি এটা লিংক পাব। হোৱাটছআপত লিংকটো পোৱাৰ পিছত আপোনালোকে হোৱাটছআপটো অ'পেন কৰিব। অ'পেন কৰাৰ পিছত আপোনালোকে সকলোৱে নিজৰ নিজৰ হোৱাটছআপত বা ডিছক্ৰিপশ্যনত এটা লিংক পাব, এনেকুৱা ধৰণৰ এটা লিংক পাব। আপোনালোকে এই লিংকটো দেখিছে, তো তলত লিখাই আছে ৱেলকাম ইন আৰ এছ জিঅ' 24। ইয়াতে আপুনি ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ নিজে নিজে এটা ৱেবছাইট খোল খাব। যদি খোল নাখায় আপুনি গুগল ক্ৰমত খুলিবৰ কাৰণে চেষ্টা কৰিব ফ্ৰেণ্ডছ, ঠিক আছে? গুগল ক্ৰমত বেছি বেটাৰ হয় আৰু গুগল ক্ৰমত কোনো ধৰণৰ আপোনাৰ অসুবিধা নহয়। তো এনেকুৱা এটা পেজ খুলিব। পেজটো আপুনি ইয়াতে লিখাই আছে নিউ ৰেজিষ্ট্ৰেশ্যন চাইন আপ। তো আপুনি পেজটো ওপৰ ফালে উঠাই দিব। ইয়াৰ পৰা আপোনাৰ ষ্টাৰ্ট ফিল আপ দ্য জইনিং ফৰ্ম কেয়াৰফুলি। তো ইয়াতে ফ্ৰেণ্ডছ আপুনি স্পনচাৰ আইডি দি থোৱা আছে, কাৰণ যিহেতু আপুনি লিংকত ক্লিক কৰি পেলাই জইন কৰিব আহিছে, তো সেইকাৰণে স্পনচাৰ আইডি আপুনি আৰু দিব নালাগে। অলৰেডি স্পনচাৰ আইডি দি থোৱা আছে। যদি আপোনালোকৰ ওচৰত নাই, এইটো স্পনচাৰ আইডি দি পেলাইও আপুনি জইনিং কৰিব পাৰিব। তাৰপিছত আপুনি নিজৰ নামটো ফিল আপ কৰিব। তাৰপিছত আপুনি ইমেইল আইডি, তাৰপিছত আপোনাৰ মোবাইল নাম্বাৰ, তাৰপিছত মেল ফিমেল, তাৰপিছত আপুনি ডেট অফ বাৰ্থটো কৰিব, প্ৰথম ডেট, তাৰপিছত মান্থ, তাৰপিছত ইয়াৰ, তাৰপিছত আপোনাৰ নিজৰ এৰিয়াৰ পিনক'ডটো দিব। তাৰপিছত পাছৱৰ্ড এটা অলৰেডি ইয়াতে জেনেৰেট হৈ থাকে, তো আপোনালোকে এই পাছৱৰ্ডটো আপুনি এই পাছৱৰ্ডটো ইয়াৰ পৰা গুচাই দিব পাৰিব। গুচাই পেলাই আপুনি এটা ষ্ট্ৰং পাছৱৰ্ড নাইবা মিনিমাম ছয়টা আখৰত দিলেও হ'ব, 1 2 3 4 5 6 দিলেও হ'ব। আপোনালোকৰ যিটো ভাল লাগে আপুনি এইটো মাইণ্ড কৰিব, চাই পেলাই নিজে দিব, ঠিক আছে ফ্ৰেণ্ডছ? নাইবা আপুনি যি দিয়ে খালি ষ্ট্ৰং হ'ব লাগে, বা 006 দিলেও হ'ব, খালি আপুনি কথাটো মনত ৰাখিব। যদি আপুনি পাছৱৰ্ডটো পাহৰি যায় ফ্ৰেণ্ডছ, তেতিয়াহ'লে আপুনি ইমেইল আইডি আৰু মোবাইল নাম্বাৰটো পাৰফেক্ট জানিব লাগিব, নহ'লে আপুনি পাছৱৰ্ডটো আকৌ ফৰগেট কৰিব নোৱাৰিব। তো এইখিনি কৰাৰ পিছত আপুনি ইয়াতে টাৰ্মছ কণ্ডিশ্যন লিখা আছে, ইয়াতে টাৰ্মছ কণ্ডিশ্যনত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপুনি ৰেজিষ্টাৰ নাও কৰি দিব। দিয়াৰ লগে লগে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হৈ যাব ফ্ৰেণ্ডছ। এইটো এটা লিংকত ক্লিক কৰি ৰেজিষ্ট্ৰেশ্যন কৰাৰ ছিষ্টেম। মই আৰু এটা ছিষ্টেম দেখুৱাই দিছোঁ আপোনালোকক ফ্ৰেণ্ডছ, একদম ইজি ছিষ্টেম এটা। আপুনি যদি লিংক নাই কাৰো ওচৰত, আপুনি কেনেকৈ কৰিব, ডাইৰেক্ট আপুনি গুগল ক্ৰম খুলিব ফ্ৰেণ্ডছ। আপোনালোকৰ নিজৰ নিজৰ গুগল ক্ৰম আপুনি খুলিব। খোলাৰ পিছত ওপৰত ইয়াতে আপুনি আৰ এছ গ্ৰুপ আৰ এছ জিঅ' 24.com আপুনি লিখিব। লিখাৰ পিছত আপোনাৰ নৰ্মেল যিটো ৱেবছাইট আছে, নৰ্মেল ৱেবছাইটটো আপোনালোকৰ সন্মুখত অ'পেন হ'ব ফ্ৰেণ্ডছ। তো নৰ্মেল ৱেবছাইটটো অ'পেন কৰিও আপুনি নিজৰ কম্পিউটাৰতো ৰেজিষ্ট্ৰেশ্যনটোহে কৰিব পাৰিব, কিন্তু কম্পিউটাৰত আপুনি কণ্টিনিউ বিজনেছটো কৰিব নোৱাৰিব। বিজনেছটো কৰাৰ কাৰণে আপোনাক মোবাইলে দৰকাৰ হ'ব, কাৰণ যিহেতু বিজনেছটো এপছৰ জৰিয়তেহে ৱেবছাইটৰ থ্ৰুত কামটো হয়। তো ফ্ৰেণ্ডছ, সেইকাৰণে আপোনাৰ ওচৰত এটা মোবাইলৰ দৰকাৰ হ'ব। তো এইটো এটা আমাৰ ৱেবছাইট, এইটো খুলিব। খোলাৰ পিছত আপুনি ইয়াতে ৰাইট ছাইডে এটা মেনু আছে, মেনুটো আপুনি দেখিছে, ইয়াতে মেনুটোত ক্লিক কৰিব লাগিব। মেনুটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ ওচৰত এনেকুৱা ধৰণৰ অপশ্যন আহিব। অপশ্যন অহাৰ পিছত আপুনি তলত দেখিছে চাইন আপ লিখা আছে ফ্ৰেণ্ডছ। তো ইয়াতে চাইন আপত আপুনি ক্লিক কৰি দিব লাগিব। ক্লিক কৰিলে সেই আকৌ আগৰ পেজখন আহি যাব, ঠিক আছে ফ্ৰেণ্ডছ? ইয়াতে কিন্তু ইয়াতে এটাই ডিফাৰেঞ্চ, স্পনচাৰ আইডিটো নাথাকে। আপুনি ইয়াতে স্পনচাৰ আইডিটো লিখি দিব, সকলোৱে স্পনচাৰ আইডিটো লিখি দিব ফ্ৰেণ্ডছ। এইটো স্পনচাৰ আইডি মোৰ হয়, আপুনি এইটো লিখি দিলেও জইনিং আপোনালোকৰ হৈ যাব। আৰু যদি আপোনালোকৰ লিংক নাই, মই ডিছক্ৰিপশ্যনত লিংকটো দি থৈ দিছোঁ, আপোনালোকে তাত গৈও কৰিব পাৰিব। তো ফ্ৰেণ্ডছ, এনেকুৱা ধৰণে আপুনি গোটেইখিনি ফিল আপ কৰাৰ পিছত বাকী প্ৰচেছটো ছেম। পাছৱৰ্ডটো খালি নিজে নিজে এটা ছয়টা আখৰত জেনেৰেট হয়, আপুনি চাই ল'ব। যদি এইটোৱে ৰাখে এইটোৱে ৰাখিব পাৰিব, খালি আপুনি মনত বা লিখি থৈ দিব। আৰু যদি এইটো নাৰাখে, এইটো কাটি পেলাই আপুনি নিজে এটা চইচ কৰি দিব, মিনিমাম ছয়টা আখৰৰ হ'ব লাগিব, ঠিক আছে ফ্ৰেণ্ডছ? তো ইয়াৰ পিছত এইটো হ'ল জইনিং ছিষ্টেম। জইনিং কৰাৰ লগে লগে আপোনালোকৰ ওচৰত ইয়াতে আপোনাৰ লগিন বুলি অপশ্যনটো আহিব। ইয়াতে আপুনি লগিনত ক্লিক কৰিব। কৰাৰ লগে লগে আপোনাক তেখেতসকলে এটা ডাইৰেক্ট এপছৰ ফালে
আপনার লৈ যাব। ঠিক আছে ফ্রেন্ডস, ইয়াতে ডাউনলোড আর এস জিও 24 অ্যাপসত ক্লিক করলেও আপনার প্লে স্টোরত গিয়ে ডাউনলোড হব, আপনাদের ইয়াতে ক্লিক করব। লগ ইন করার কারণে আপনি এইখানে করবই লাগবে, তো তাত আপনার লগ ইন নহয়, তো এই আপনি আহিব, মোর অলরেডি ইনস্টল করে থাকা আছে কারণে মই করা নাই। তো এই সব আর এস জি ইট সলিউশন বলে লিখা থাকবে, তাত গিয়ে আপনি করব। আর যদি আপনি এনেক নকরিব বিচার নাই, ডাইরেক্ট আপনি প্লে স্টোরত যাব, প্লে স্টোরত গিয়ে লিখিলেও আপনি এই বস্তুটো পাব। ইয়াতে আপনি যদি লিখি দেয় আর এস আর এস জিও 24 লিখি দিলেও ইয়াতে ফ্রেন্ডস আহি যাব। তো এটি সব প্রথমটোয়ে হয় 4.1 রেটিংর, তো ইয়াতে আপনি ক্লিক করে দিলে ইনস্টল করলে হল। তো মোর ওর ইনস্টল করে থাকা আছে ফ্রেন্ডস, তো মই অলরেডি আপনি ইনস্টল করেছো, তো মই আপনাকে ইয়াতে দেখাইছো। তো এনেকা ধরনের অ্যাপসটা আপনার ওসরত আহিব, তারপর আপনি অ্যাপসটা ওপেন হব, ওপেন হওয়ার পিছত আপনি নিজের এটি আপনি নেক্সট করে দিব, উপর ফলে উঠাই মিলি নেক্সট করার পিছত আপনার লগ ইন সিস্টেম খিনি আহিব। ইয়াতে আপনার ইউজার আইডি দিব আর যেটা পাসওয়ার্ড আপনার বনাইছিলে সেই পাসওয়ার্ডটা ইয়াতে দিব, আর রিমেম্বার মিট ক্লিক করে থলে কি হব, আপনি বারবার এই কথাখিনি লিখি থাকিব নালাগে, সেভ হয়ে যাব। তারপর আপনি নিজে লগ ইনত ক্লিক করব, লগ ইনত ক্লিক করার পিছত এটা নেক্সট বলে অপশন আইব, এটা একটা ধুনিয়া ইভেন্ট এটা আপনার ডেইলি দিয়ে, তো এইটা আপনি পড়ি চাব পারে। তারপর আপনার সিস্টেমটা এনেকা আহিব, তারপর আপনি তলত গো টু টাক্স লিখা আছে, আপনি ইয়াতে ক্লিক করে দিলে আপনি নিজে নিজে ওয়েবসাইটত খোল খাই যাব, তারপর আপনি ডেইলি নিজের কাম নিজে করব পারিব। তো ফ্রেন্ডস, আশা করছো আপনাদের শিকিছে কেনকা ধরনের জয়নিং করব পারি, নিজেও জয়নিং করক আর আনকো জয়নিং করবর কারণে চেষ্টা করক, যেহেতু এটা ধুনিয়া অপরচুনিটি, ধুনিয়া সিস্টেম। তো মই নেক্সট ভিডিওত আপনাদের বহলভাবে অসমিয়াতে বুঝাই দিম যে কেনকা প্ল্যানটো কেনকা হয়, ইয়ারে কিমানটা ধরনের ইয়াতে ইনকাম আছে, ফ্রিত কেনকা ইনকাম আছে বা অন্য কেনকা ইনকাম আছে, মই গোটেইখিনি আপনার নেক্সট ভিডিওটোত অলপ দীঘলকৈ বুঝাই দিম। তো ফ্রেন্ডস, আশা করছো আপনার সকলে জয়নিং করব শিকিছে, আর ডিসক্রিপশনত মোর লিঙ্ক দি থা আছে, যদি আপনার লিঙ্ক নাই আপনার মোর লিঙ্কটো ক্লিক করেও জয়নিং করব পারিব। ঠিক আছে ফ্রেন্ডস, অল দ্য বেস্ট, নেক্সট ভিডিওটোত আকৌ।